वेलकम बैक टू माई यूट्यूब चैनल कौशिक के तो गाइस आज गई आसो बरपेटा रोडर पर गई आसो कूचबिहार राजबाड़ी जाम और जाम मानने प्रथम मानने लक्ष्यटे आमार कूचबिहार राजबाड़ी और राजबाड़ी गई के मैंने राजबाड़ी आगते एक होटेल जब लगे बेग सेक थम बेग सेक थी के मैंने ऊलम ऊल्ई गई के राजबाड़ी जाम क्या पार्क आए एन एन पार्क जाम मैंने स्किप नक सम्पूर्ण चाई थको कत कत जाओ यू ब्लगते सब पा और मोर आज आज गाइस गुंजन भाई गई आज আজি দুটা আহি গৈছো নাকি কয় অ আৰু গুৱাহাটীৰ আগত তো ববি ভাই আছিল মানে কুঞ্জন ভাইৰ নাম ববি হয় তো ববি ভাই আছিল আৰু কোনে আছিল গোপাল আছিল মানিকদা আছিল গিলা বাদ দিয়ক আজি নাই মানিকদাৰ এক্সিডেণ্ট হৈছে সেইকাৰণে যাব নোৱাৰিলে বহুত দুখ লাগিলে যাবলৈ খুজিছিলে যাব নোৱাৰিলে তো আজিৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকক তেনেহ'লে গম পাব গাইজ তো মানে ট্ৰেইনৰ কাৰণে ৰখি আছোঁ ট্ৰেইনটোৰ নাম কি আছিল ভাই বেংগালুৰু এক্সপ্ৰেছ আছিল আৰু এইটো টিকটটো কাটি লৈছোঁ দুটাৰ একেবাৰে এইটো টিকটৰ দাম হ'ল 170 টকা আমি জেনেৰেলত মানে ট্ৰাই কৰিম কেনেকুৱা ফিলিংছ আৰু কেনেকুৱা মানে ভিৰ চিৰ দেখুৱাম সকলো পাব এইটো ভিডিঅ'তে তো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকক তো গাইজ বহুত সময় ৰখি থকাৰ পিছত ফাইনেলি বেংগালুৰু এক্সপ্ৰেছ ট্ৰেইনখন আহি গ'ল আৰু এইখন ট্ৰেইনতে আমি যাম আজি আৰু ট্ৰেইনখন চাই লওক ভালদৰে তো ট্ৰেইনৰ ভিতৰত গৈ লগ পাইছোঁ গাইজ তো গাইজ ফাইনেলি ট্ৰেইনৰ ভিতৰত আহি গ'লোঁ আৰু ভিতৰত আহি চেক কৰক গাইজ ইমান ভিৰ বহুত বেছি ভিৰ গাইজ আজি কি ক'ম ভৰিটো দিয়াৰো মানে জাগা নাই এনেকুৱা ভিৰ তো গৈ থাকোঁ না কি কয় গাইজ ভিৰ চিৰ বাদ দিয়ক সেইগিলা তো গৈ থাকোঁ লাহে লাহে উন্মাদ হৈ হেপাহৰ বিচৰণ ধুপি ধুপি তৰালি আহি পালোঁ কোচবিহাৰ নিউ কোচবিহাৰ ষ্টেচনত আছোঁ বৰ্তমান আৰু গাইজ জেনেৰেল ডাব্বাৰ এনেকুৱা কণ্ডিশ্যন গাইজ কি ক'ম মানে যিটো মানে বিজনেছ কৰি আছে মানুহে এই পানী বটল খোৱা পানী মিছাল চিচাল যি বিক্ৰী কৰি আছে এই বস্তুৱে মানে মাৰি পেলছে জেনেৰেল ডাব্বাত উঠিলে এইটোৰ বেছি প্ৰব্লেম পায় আৰু যি মানুহৰ ব্যৱহাৰ কি ক'ম ডিচিপ্লিনৰ নামততো একোৱেই নাই এইটো চাওক ট্ৰেইন এৰাৰ সময় হৈ গৈছে তথাপি মানুহ মানে সোমাবলৈ মানে হেৰি নাই চাইড দিয়া নাই ইমান অসুবিধা জেনেৰেলত গাইজ তো চাই থাকক এতিয়া গৈ আছোঁ ৰাজবাৰী আৰু মুখ চুখ ধুই লওঁ তাৰপিছত অলপমান ফ্ৰেছ হৈ হোটেল চাব লাগিব যদি হোটেলত থাকোঁ আজি হোটেলত থাকিলে হোটেলত লগ পাম আৰু নহ'লে ৰাজবাৰীত গৈ কেনে লগ পাম তো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকক গাইজ আৰু ইয়াতে মুখ ধুই আছে ববি ভাই আহোঁ তো গাইজ এইটোৱে আছিল নিউ কোচবিহাৰ ষ্টেচনটো চেক কৰক গাইজ বহুত বেছি ভাল লাগিছে বহুত সুন্দৰ সেইকাৰণে ভাল লাগিছে দিয়ক গাইজ তো গাইজ ফাইনেলি টেম্পুত উঠি লৈছোঁ চাব পাৰিছে এতিয়া গৈ আছোঁ ৰাজবাৰী ফাইনেলি আৰু ইভাগে আছে ষ্টেচন আৰু ইভাগে পিলপিলি নহয় টোটো ক'ব লাগে তো গাইজ ফ্ৰেচ হৈ আহিলোঁ ড্ৰেছ শ্বাৰ্টটো চেঞ্জ কৰিলোঁ আৰু ইভাগে ৰাজবাৰী ফাইনেলি আহি গ'লোঁ আছে পিলপিলি মানে টেম্পু এৰি খানা দানা খাই খাই যাই আহিলোঁ ইভাগে পিলপিলিত বহি আছোঁ বিন্দাস আৰু গৈ আছোঁ ঔষধ ল'ব ঔষধ লৈ ডাইৰেক্ট ৰাজবাৰী যাম ৰাজবাৰীৰ পৰা মানে আজি বেছি টাইম নাই তো তথাপি চাওঁ যদি টাইম হয় এন এন পাৰ্ক যাম তাৰপিছত ডাইৰেক্ট তো চাই থাকক অলপমান পিছত ৰাজবাৰী গৈ আছোঁ তো গাইজ ফাইনেলি আহি গ'লোঁ ৰাজবাৰী টিকট কাটি লৈছোঁ ইয়াতে দুটা টিকট আছে গাইজ মানে দুটা টিকট 50 টকা 25 টকাকৈ বৰ্তমান ৰাজবাৰীৰ টিকট আৰু যদি আহিব খোজে 2023ত তো আহিব পাৰে 25 টকা টিকট ল'ব আৰু ইভাগে আছে ৰাজবাৰী আৰু গৈ কেনে চাওঁ ভিতৰততো ভিডিঅ'ৰ এলাও নাই মই মানে বেলেগৰ ভিডিঅ' চাইছিলোঁ তথাপি চাওঁ যদি পাৰোঁ ভিডিঅ' কৰিম আৰু নোৱাৰিলেতো বাহিৰৰ পৰাই দেখুৱাব লাগিব তো মানে আগত গৈ কেনে লগ পাই আছোঁ গাইজ আৰু যিটো ৰ'দৰ টেম্পাৰ বাপ পায়ো গাইজ কি ক'ম একদম শেষ আৰু গৈ থাকোঁ চাই থাকক আৰু গুঞ্জন ভাই পূৰা কেনেকুৱা ভাই ৰ'দৰ পাৱাৰ কেনেকুৱা আৰু মানে কি ক'ম মোবিল যেনেহেন গাড়ীৰ মোবিল শেষ আৰু আমাৰো মোবিল শেষ মোবিল ডাউন গাইজ কি ক'ম তো গৈ আছোঁ আৰু কোচবিহাৰ ৰাজবাৰী আজি ফাৰ্ষ্ট ববি ভাই আগত নেকি আগত আহিছিলা নেকি সাত আঠ বছৰমান আগত আহিছিলে তো আজিও গৈ আছোঁ মোৰ ফাৰ্ষ্ট টাইম ভাই
তো গাইজ মানে ইয়াতে ফটো তুলিব পাৰি, ভিডিও নট এলাও গাইজ। তো মই মুখেদি ক'ব নোৱাৰোঁ, তথাপি চিনেমেটিক শ্বট চাওক। ইমান গৰমৰ মাজত এইখন গেটেদি সোমাই আহিলোঁ, আৰু সোমাই আহি এনেকুৱা ভিতৰত সোমাই কেনে ওপৰত চাব পাৰিছে কিমান ধুনীয়া। আৰু বিভাগী আছে যিটো মানে ৰাজবাৰীৰ ফটো চটো যিখিনি দিয়া আছে চাব পাৰিছে ইয়াতে। আৰু এতিয়া গৈ আছোঁ ভিতৰত, যিটো গাইছ ইয়াতে সোমাই হাতীৰ মাথা, ইয়াতে লেখা আছে হাতীৰ মাথা চব কিমান ডাঙৰ, মোবাইলত দেখাত বহুত সৰু দেখুৱাই আছে, সঁচাকৈ বহুতেই বেছি ডাঙৰ। আৰু এতিয়া যাব লাগে এই চিৰিয়েদি, চিৰিটো কাঠৰ হয় গাইছ, কাঠ। আৰু ওপৰত গৈ কেনে দেখুৱাই আছোঁ কি কি আছে। তো গাইজ মই তো আগতেও গম পাইছিলোঁ যে ভিতৰত কেমেৰা এলাও নাই, তথাপি ইউজ কৰিছোঁ অলপ যিখিনি পাৰিছোঁ। আৰু তাৰপিছত ছিকিউৰিটি গাৰ্ডে মোক কৈ দিলে যে এইটোৰ মানে এলাও নাই, মানে একশ্যন কেমেৰা নহয়, মানে ষ্টেণ্ড ইউজ কৰিব নোৱাৰে। তথাপি ইউজ কৰিলোঁ, ভাগ্যটো ভাল আছিল যে কিবা ফাইন চাইন কৰিব পঢ়া নাই, কিয়নো মই ফাৰ্ষ্ট টাইম আহিছোঁ ক'লোৱে, মই ভিডিঅ'তো কৈ দিছোঁ আগতো মই ফাৰ্ষ্ট টাইম আহিছোঁ, সেইকাৰণে গাইছ মানে মোৰ ফাইনটো হোৱা নাই গাই। আৰু কিমান বা ফাইন আছিল এইটোও নাজানো। তো গাইছ মানে এইটোৱে আছিল ৰাজবাৰী, চাওক এইখিনি আছিল ৰাজবাৰী। আৰু ভিতৰত মানে আহি চাব পাৰে, ভিতৰত মানে যিটো মানে অস্ত্ৰ পাতি আছিলে, যিটো ৰাজাই ইউজ কৰিছিলে, সেই বস্তুবোৰ মানে ভিডিঅ' কৰিবলৈ নট এলাও, আহি চাব লাগিব। তো আহক ভিতৰত আছে চাব পাৰিব, আৰু যিখিনি পাৰিলোঁ দেখুৱালোঁ। তো গাইছ আজিৰ ভিডিঅ' ইমানেছিল, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব। আৰু গাইছ ইয়াতে অসমীয়া ক'লে কোনেও মানে বুজি নাপায়, ডাইৰেক্ট হিন্দী মাৰি দিয়ে, যদি কওঁ মানে অসমীয়া বুজি পায় নেকি, মে সমজতা হওঁ ইয়ে বলতা হে গাইছ, হিন্দী মানে বুজি পায়, এচামিজ অলপ অলপ বুজি পায়। আৰু মানে যিসকলে মানে বেংগলত থাকে অনলি বেংগলী আৰু হিন্দী বুজি পায়, এচামিজটো বুজিয়ে নাপায়। মই ভিডিঅ' কৰি আছোঁ, মানুহে মানে চাই চাই ডাইৰেক্ট মুখৰ ফালে চায় কি কৈ আছে অসমীয়া, অসমীয়া কায়ো বুজি নাপায়। মানে ইয়াতে পিলপিলি গৈছিলোঁ, পিলপিলি কৈছোঁ, পিলপিলি নহয় বোলে টোটো, টোটো বোলে টোটোতো গ'লোঁ, তাৰপিছত মই ক'লোঁ এচামিজ বুজি পায়, এচামিজ বোলে বুজি নাপায় বোলে। তাৰপিছত এজনক ক'লোঁ অসমীয়া বুজি পায় নাই, অসমত যাব লাগিছিল। তাৰপিছত মোক ক'লে যে মই অসমীয়া বুজি নাপাওঁ, মানে মই কি কয় গুৱাহাটীত বোলে এক বছৰ কাম কৰি আহিছে, তো এজন পাইছোঁ অসমীয়া বুজি পাইছে। আৰু থাকিব পাৰে যদি মানে বেংগলৰ পৰা ভিডিঅ'টো চাই আছে, যোনে মানে বেংগলৰ পৰা চাই আছে অসমীয়া যদি বুজি পায় কমেণ্ট কৰিব গাইছ। তো আজিৰ ভিডিঅ' ইমানেই আছিল, তাব তক কে লিয়ে খাতে ভিতৰ হওক, ৰেচি প্যাৰ বৰসাতে ৰহক গাইছ, বাই বাই। আৰু ববি ভাই কিবা কবি নেকি আজিৰ ভিডিঅ'? ষ্টেমিনাটো একদম লুজি গৈছে না, মানে পৰিশ্ৰমটো বেছি হৈ গৈছে। ফাৰ্ষ্ট অফ এটা প্ৰথম কথা হ'ল যে আমি জেনেৰেলত আহিছোঁ, জেনেৰেলত মানে আহি কিনে মানে ফুল এনাৰ্জিটো ডাউন হৈ গৈছে। জেনেৰেলত আহিতো মানে অৱস্থা শেষ কৰি দিয়ে, এই আণ্ডাগাড়ী
পানি পানি বটল এই কই মানে হেক করে দিয়ে সাতবার মেন পানি বটল বিক্রি করব আহিছে এজনে এটা ডাব্বাত তেনহলে ভাবক জেনারেলর কেনেকুয়া কন্ডিশন হব পারে গাইজ কি কম আহিছে হব পারে কুচবিহার বেশি নহয় কুচবিহারত আহিব যদি গুহাটির পরা কুচবিহার আহে আহি চাব একবার কেনেকুয়া ভিড় গাইজ একদম ভাবিব নোৱারা এনেকুয়া ভিড় হব তো আজির ভিডিও ইমান আছিল গাইজ তব তক কে লিয়ে খাতে পিতে রে সে প্যার বরসাতে রো গাইজ বাই বাই।